Namaskar, let's be creative with Parky. And I'm going to tell you about the first time I'm going to tell you about the video. I'm going to tell you about the home tour. কিন্তু যেতিয়া মোৰ লিভিং ৰুম ডেকৰ ভিডিঅ' কিটা কৈছিল তেতিয়া বহুতে কৈছিল যে ঘৰখনৰ বাকী ৰুমৰ কেনেকৈ থয় সাবলৈ মন যায় দেখুৱাবচোন হেই হলো এটা হোম টুৰ ভিডিঅ' কৰা যাও মোৰ একেবাৰে সাধাৰণ এই ঘৰখন আৰু মই বিশেষক নাই তাকে আপোনাক দেখুৱাম আশা কৰো আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাব তেনেহলে বেছি সময় নকৰা হ'কছোন যেতিয়া লাগবা আৰু আজি ভিডিঅ'টো আৰম্ভণি কৰিছো হিন্দীৰ এটা ফেমাস এডলাইনৰে হৰ ঘৰ কুছ কহতা হে কিসমে কোন ৰহতা হে নহয় জানো প্ৰত্যেকখন ঘৰেই সেই ঘৰখনত থকা লোকসকলৰ বিষয়ে কয় ঘৰখনৰ ভিতৰলৈ যোৱাৰ আগতে মই এই বেলকনিৰ পৰাই মোৰ ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ কিয়নো গোটেই ঘৰখনৰ মোৰ এইখিনি ঠাই আটাইতকৈ প্ৰিয় এই যে গছ লতা ফুল এইবিলাকৰ মাজত দিনটো অলপ সময় যদি কটাবলৈ পাওঁ বহিবলৈ পাওঁ তেতিয়া মনটো সঁচাকৈ বৰ ভাল লাগে আৰু সেয়ে মই এই বেলকনিখন মই মোৰ মতে সজাই ৰাখিছোঁ আৰু ইয়াতে বহি বেটাই মই দুইটাই ইটো সিটো খোৱাৰ বস্তু জুতি লওঁ ভাল লাগে আৰু ঠাণ্ডাৰ দিনত ৰাতিপুৱাৰ ৰ'দ পুৱাই পুৱাই ইয়াত চাহকাপ খাবলৈ বিৰাটেই ভাল লাগে আৰু এনেদৰেই মই মোৰ বেলকনিখন ৰাখিছোঁ এতিয়া আহকচোন ভিতৰলৈ যাওঁ আৰু এয়া হৈছে আমাৰ ড্ৰয়িং ৰুম ইয়াত এযোৰ একেবাৰে চিম্পল বেটৰ চোফা ৰাখিছোঁ আৰু লগতে কিনাৰত আছে এডাল ষ্টেণ্ডতে মই সৰু সৰু কিছুমান শ্ব'পিচ ৰাখিছোঁ ফটো ৰাখিছোঁ এয়া মোৰ মা পাপা হয় তেওঁলোকৰ এখন ফটো ৰাখিছোঁ একেলগতে আৰু এয়া মোৰ মাৰ ফটো হয় দুয়োজন এতিয়া আমাৰ লগত নাই সেয়ে তেওঁলোকক এনেকৈ দেখি থাকিলে ফটো দেখি থাকিলে মনটো ভাল লাগে সেয়ে ৰাখিছোঁ আৰু লগতে দুখনমান কিতাপ আৰু এইটো কৰ্ণাৰত মই এনেকৈ সজাই ৰাখিছোঁ এইখন হৈছে চেণ্টাৰ টেবুল তাত ৰাখিছোঁ এটা বুদ্ধা মূৰ্তি যিটো মোৰ খুবেই ভাল লাগে আৰু আনটো মূৰত আছে এটা ষ্টেণ্ড লেম্প আৰু লগতে এটা লাকি বাম্বু প্লাণ্ট আৰু তলত এনেকৈ এখন সৰু কাৰ্পেট পাৰি ৰাখিছোঁ আৰু এইফালে ৰাখিছোঁ আমাৰ টিভি ইউনিটটো আৰু তাৰ ওপৰতো দুটামান সৰু সুৰা বস্তু ৰাখিছোঁ এনেদৰে আৰু এইফালে এখন আছে বিছনা যিটো মোৰ বেলেগৰ ৰাখিবলৈ জেগা নাই সেই ইয়াতে ৰাখিছোঁ আৰু এইবাৰ আহোঁ আমাৰ বেডৰুমটোলৈ বেডৰুমৰ এই ছাইডত আছে ডাঙৰ ডাঙৰকৈ খিৰিকীকেইখন যিখনৰ কাৰণে ৰুমত ইমানেই পোহৰ সোমায় সেই ৰুমটোত থাকি ভাল লাগে আৰু মই এনেকৈ ইয়াক মোৰ হিচাপত সজাই ৰাখিছোঁ এইফালে আছে এটা সৰু ষ্টেণ্ড তাতে সৰু এটামান শ্ব'পিচ ৰাখিছোঁ প্লাণ্ট ৰাখিছোঁ আৰু ৱালত আছিল মোৰ সেয়া ডি আই ৱাই ডেকৰ এইকেইটা এইখিনি হৈছে মোৰ ড্ৰেছাৰ এৰিয়া য'ত নিজকে সজাই পৰাই তুলি ভাল লাগে আৰু এইফালে আছে বেটাৰ পঢ়াৰ টেবুলখন লগতে এটা ড্ৰয়াৰ আছে আৰু তাৰ ওপৰত এনেকৈ সৰু সাধাৰণ বস্তু দি সজাই ৰাখিছোঁ এইবাৰ আহোঁ আমাৰ পাকঘৰটোলৈ পাকঘৰটোৰ আৰম্ভণিতে মই ইয়াতে ডাইনিং টেবুলখন ৰাখিছোঁ আৰু পাকঘৰটো মই মোৰ ঘৰখনৰ আন ঠাইবিলাকৰ নিচিনাকৈ সজাই পৰাই চাফ চিকুণকৈ ৰাখি ভাল পাওঁ ৰাতিপুৱা চাহকাপৰ পৰাই আৰম্ভণি হৈ যায় পাকঘৰৰ আৰু এনেকৈয়ে দিনটোৰ সকলো খোৱা বোৱা ইয়াতেই হয় চাহৰ লগৰ জুতি ভাতৰ লগৰ জুতি আঞ্জা কিমান কত কিমান যে বনাইছে এই পাকঘৰখনতে আৰু এই পাকঘৰখনৰ সৰু সুৰা প্ৰতিটো বস্তুৱে মোৰ বৰ প্ৰিয় এই ধৰক এই শ্বেল্ফত ৰখা বস্তুখিনি এই প্লাণ্টটো এইবিলাক সৰু সুৰা বস্তু কিন্তু মোৰ খুবেই প্ৰিয় এই ধৰক বেটৰ ট্ৰেখন এনেকুৱাকৈ মই পাকঘৰটো সজাই ৰাখি ভাল পাওঁ পাকঘৰত যিমান ঠাই থাকিলেও সদায় ঠাই অভাৱেই হয় নহয় জানো মোৰ লগত এনেকুৱা হয় কিন্তু আৰু সেয়ে মই এনেকৈ শ্বেল্ফবিলাক ব্যৱহাৰ কৰিছোঁ বস্তু ৰাখিবৰ কাৰণে আৰু যাতে দেখিবলৈও ভাল লাগে সেইটোলৈ মন কৰিছোঁ আৰু ইয়াত এনেকৈ সৰু সুৰা কিছুমান পদ দি সজাই ৰাখিছোঁ এইকেইটা পদ মই শিৱৰাত্ৰি মেলাৰ পৰা লৈছিলোঁ আৰু লগতে আছে এডাল ষ্টেণ্ড এনেকৈ ষ্টেণ্ড ব্যৱহাৰ কৰিলে জেগাটো কম খায় আৰু দেখিবলৈও বস্তুবিলাক চিজিল হৈ থাকে ভাল লাগে
খিৰিকীখনত এইদৰে এটা উইনচেম ওলমাই ৰাখিছোঁ। এই উইনচেমটো মোৰ খুব ভাল লাগে আৰু বতাহত যেতিয়া ই নাচি নাচি থাকে তেতিয়া আৰু ভাল লাগে। এয়া মোৰ গোঁসাই ঘৰ। পাকঘৰৰ এটা কোণতে সৰুকৈ গোঁসাই থাপনাখন ৰাখিছোঁ। আৰু এইটো এটা পেছেজ হয় বাহিৰলৈ যাবৰ কাৰণে, বেলকনি যাবৰ কাৰণে। আৰু তাতে মই এখন টেবুল, দুটা আলমিৰা, দুখন চকী, এনেকৈ বস্তু কেইটামান দি সজাই ৰাখিছোঁ। মানুহজনৰ ট্ৰান্সফাৰ হৈ থকা চাকৰি, এঠাইৰ পৰা আন ঠাইলৈ যাবগৈ লাগে। ট্ৰান্সফাৰ যেতিয়া আহিব, এখন ঘৰ এৰিও আমি যাবগৈ লাগিব আন এখন ঘৰলৈ, আন এখন ঠাইলৈ। কিন্তু ভাড়া ঘৰ হ'লেও মই কওঁ এইখন মোৰ ঘৰ। যিহেতু আমি ইয়াত থাকোঁ, আমাৰ প্ৰতিটো দিনৰ আৰম্ভণি এই ঘৰখনৰ পৰাই হয়। প্ৰতিটো শুভ কাম, লগতে হাঁহি কান্দোন, সকলোবিলাক এইখন ঘৰতে হয়। আৰু সকলোতকৈ ডাঙৰ কথা, কিন্তু অৱসাদ সামৰি এই ঘৰখনতে আমি নিশ্চিন্তভাৱে টোপনি যাওঁ, সেয়ে এইখন আমাৰ ঘৰ। আৰু এয়াই আছিল মোৰ একেবাৰে অকণমানি ঘৰখনৰ এটা হোম টুৰ, একেবাৰে সাধাৰণভাৱে কৰা এটা ভিডিঅ'। আশা ৰাখিলোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালে আৰু চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনালে সুখী হ'ম। আৰু এইবাৰ ভাবিছোঁ মই এনেকুৱা এটা ছিৰিজ ভিডিঅ' কৰিম। এতিয়াতো হোম টুৰ নেক্সট আছে, নেক্সট মানে ডেকৰ ভিডিঅ' কেইটামান দিম বুলি ভাবিছোঁ। আগৰ আপোনালোকে ভিডিঅ'খিনিক মৰম দিব। নহ'লে পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। টিল দেন টেক কেয়াৰ, বাই।